acaban. Hola. তেওঁৰ পৰা আমি পোনে পোনে জানিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত পোনপটীয়া আমি দেখুৱাইছোঁ এই মুহূৰ্তত। আৰু এয়া আমাৰ শ্ৰদ্ধেয় বৰা ডাঙৰীয়াৰ মৃত্যুত অসমৰ সাহিত্য জগতখনৰ এখন এটা বিস্তৰ ক্ষতি হ'ল, আৰু যিটো ক্ষতি আচলতে পূৰণ কৰা কঠিন। আৰু তেখেত অসমৰ সাহিত্য জগতখনৰ, অসমৰ সাংস্কৃতিক জগতখনৰ, সাহিত্য জগতখনৰ এজন উজ্জ্বল নক্ষত্ৰ আছিল। আৰু তেখেতৰ মৃত্যুত আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে গভীৰ শোক প্ৰকাশ কৰিছে। আমিও ব্যক্তিগতভাৱে তথা অসম চৰকাৰৰ তৰফৰ পৰা আমি গভীৰ শোক প্ৰকাশ কৰিছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে দিল্লীত চৰকাৰী কাৰ্যসূচী থকাৰ কাৰণে তেখেত ইয়াত উপস্থিত হ'ব নোৱাৰিলে, মোক তেখেতে নিৰ্দেশ কৰিলে।